মই প্ৰথমতে আমাৰ অতুল বৰা ডাঙৰীয়াক এষাৰ কথা ক'ম যে সদ্যহতে যি বিহাৰত পদ পৰিৱৰ্তন হ'ল কাৰো স্বাৰ্থত নহয়, যিসকল শ্বহীদৰ কেঁচা তেজৰ বিনিময়ত অসম গণ পৰিষদ জন্ম হৈছিলে সেই শ্বহীদসকললৈ মনত পেলাই এতিয়া অসম গণ পৰিষদ দলটোৱে লাহে লাহে, ফটককৈ নালাগে, লাহে লাহে এই বিজেপিৰ পৰা অক্সিজেন লৈ জীয়াই থকাৰ কথাটো বাদ দিব লাগে। কেনেকৈ আঞ্চলিক দলবিলাক নিঃশেষ কৰি আনিছে বিজেপিয়ে, আজি গণশক্তি, বি পি এফ, ইউ পি পি এলৰ অৱস্থা কি আৰু এ জি পিৰ অৱস্থা কি, অন্ততঃ বিহাৰত দুটা আঞ্চলিক দলে যি ভূমিকা লৈছে সেই ভূমিকাৰ পৰা তেওঁ কিছু অনুসৰণ কৰি ভৱিষ্যতৰ দিনত অসম গণ পৰিষদ দলক বিজেপিৰ অক্সিজেন নোহোৱাকৈ জীয়াই থাকিব পৰা এটা অৱস্থালৈ আনিবলৈ তেখেতে প্ৰয়াস কৰিলে আমাৰ ৰাজ্যখনৰ কাৰণে ভাল হ'ব বুলি মই ভাবোঁ।